বঙাইগাঁও শেহতীয়াভাৱে এক নিকৃষ্ট আৰু অমানৱীয় ঘটনাই আচলতে জোকাৰি যোৱা পৰিলক্ষিত হৈছে আৰু বঙাইগাঁও নিকটৱৰ্তী বৰঝৰাত ফুৰিবলৈ যোৱা এহাল যুৱক যুৱতীক অকথ্য নিৰ্যাতন কৰি উলংগভাৱে নিৰ্যাতন চলোৱা পৰিলক্ষিত হৈছে আৰু যাৰ পৰিণতিত সমগ্ৰ অঞ্চলজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত চলাই পাঁচজনকৈ যুৱকক আটক কৰিছে আৰু আৰক্ষীয়ে সোধপোছ চলাই আছে আৰু মোৰ পিছফালে থকা এয়া বঙাইগাঁও সদৰ থানাত তেওঁলোকক ৰখা হৈছে আৰু যিহেতু সেই ঘটনা আচলতে সমগ্ৰ অঞ্চলজুৰি জোকাৰি গৈছে স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে গতিকে সমগ্ৰ ঘটনা তদন্তৰ পিছত আৰু কোন জড়িত সেয়া আৰক্ষীয়ে তদন্তৰ কাৰণে চেষ্টা কৰিব কিন্তু এটা কথা ক'ব লাগিব যে কিছুদিনৰ পূৰ্বে হয়তো তিনি চাৰিদিন পূৰ্বে আচলতে ঘটনা সংঘটিত হৈছিলে আৰু যি ভুক্তভোগী যুৱক যুৱতী আছিল তেওঁলোকে কিন্তু সেই সমগ্ৰ ঘটনা বা কাণ্ড আচলতে প্ৰকাশ কৰা নাছিল হয়তো তেওঁলোকে লাজবোধ কৰি বা অপমানবোধ কৰি আচলতে তেওঁলোকে আৰক্ষীক অৱগত কৰা নাছিলে কিন্তু সামাজিক মাধ্যমত যেতিয়া সেই ঘটনা বিয়পি পৰিলে আৰু আৰক্ষীয়ে সেই তথ্য লাভ কৰিলে পৰৱৰ্তী সময়ত আৰক্ষী তদন্ত অভিযান আৰম্ভ কৰে আৰু যোৱা নিশা নিশাৰ ভাগত অভিযান আৰক্ষীয়ে চলায় আৰু অভিযান চলোৱাৰ পিছত পাঁচজনকেই অভিযুক্তক আচলতে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে বৰ্তমান সেই ঘটনাৰ সৈতে অইন কোনো যুৱক জড়িত আছে নেকি সেয়া তদন্ত চলাইছে কিন্তু আৰক্ষীৰ স্বীকাৰোক্তিত আমি জানিব পাৰিছোঁ যে পাঁচজন যুৱকে সেই ঘটনাৰ সৈতে জড়িত থকাৰ কথা স্বীকাৰ কৰিছে কিন্তু যি তেওঁলোকৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি তাত কিন্তু আচলতে স্বাভাৱিকতে চাঞ্চল্য সৃষ্টি কৰিছে কিয়নো তেওঁলোকে সেই ঘটনাৰ সময়ত যি সময়ত সেই যুৱক যুৱতীহালক লাভ কৰিছিলে তেতিয়া তেওঁলোকক কাপোৰ কানি খুলিবলৈ আচলতে বাধ্য কৰাইছিলে আৰু কাপোৰ কানি দুৰ্বৃত্ত দলটোৱে দুয়োকে খুলোৱাৰ পিছত তেওঁলোকক যৌন নিৰ্যাতন চলোৱা হৈছিলে আৰু দুয়োকে যৌন নিৰ্যাতন চলোৱাৰ সেই দৃশ্য আচলতে মোবাইল কেমেৰাত বন্দী কৰিছিলে আৰু মোবাইল কেমেৰাত বন্দী কৰাৰ অন্তত তেওঁলোকক ব্লেকমেইলিং কৰি আচলতে ধন আদায়ৰ চেষ্টা কৰিছিলে যি সময়ত এই দুয়োৰে হাতত টকা নাছিলে আৰু যাৰ কাৰণে ATMত পঠাই দিয়া হয় এজন যুৱকক আৰু অকলশৰীয়া সেই যুৱতীগৰাকীক আচলতে দলবদ্ধভাৱে যৌন নিৰ্যাতন চলোৱা হয় এই সমগ্ৰ কাণ্ড যেতিয়া পোহৰলৈ আহিছে আচলতে সকলোৱে একেমুখে নিন্দা কৰিছে আৰু বৰঝৰা আচলতে ভূমেশ্বৰ পাহাৰৰ নামনিত থকা সেই ৱাটাৰফলত আচলতে সম্প্ৰতি গৰমৰ দিনত আচলতে হাজাৰ হাজাৰ লোকৰ সমাগম হয় আৰু গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ লোকসকলে তাতে আহি উপস্থিত হয় আৰু তাতে গা ধোৱা বা বিশ্ৰাম লোৱা পৰিলক্ষিত হয় কিন্তু যি সময়ত সেই বৰঝৰাই পৰ্যটনস্থলী হিচাপে নামনি অসমৰ বিভিন্ন পৰ্যটকক আকৰ্ষিত কৰে বা ইয়ালৈ আহে কিন্তু একে সময়তে কিন্তু সেই পাখণ্ডত পাঁচটাৰ কিন্তু সেই কৰ্মকাণ্ডই আচলতে অঞ্চলবাসীক লজ্জিত কৰিছে কিয়নো বৰঝৰা আচলতে এক পৰ্যটনস্থলী হিচাপে বৰ্তমান গঢ়ি উঠিছে আৰু বিভিন্ন ঠাইৰ পৰা লোক ইয়াতে আহে কিন্তু এনেধৰণৰ কাণ্ডই আচলতে সেই ঠাইডোখৰক আচলতে লজ্জিত কৰিছে আৰু স্বাভাৱিকতে স্থানীয় ৰাইজে আচলতে ধিক্কাৰ জনাইছে আমি কিছু সময় পিছত আচলতে সেই পাঁচজন অভিযুক্তৰ ছবি আমি ভিডিঅ' আচলতে সংগ্ৰহ কৰিবলৈ সক্ষম হ'ম আৰক্ষীয়ে বৰ্তমানলৈকে তেওঁলোকক সংবাদ মাধ্যমৰ ওচৰত মোকলাই দিয়া নাই কিন্তু আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আৰু আমি জানিব পাৰিছোঁ যে ইতিমধ্যে সেই পঞ্চপুৰ কাছুৱাগাঁও অঞ্চলৰ ৰাইজেও আচলতে ওলাই আহিছে আৰু সমগ্ৰ তেওঁলোক যি ঘটনা আচলতে ধিক্কাৰ দি তেওঁলোকে এই যিসকল দোষী আছে তেওঁলোকক শাস্তিৰ দাবীত আচলতে তেওঁলোকেও প্ৰতিবাদ সাব্যস্ত কৰিব বুলি আমি জানিব পাৰিছোঁ।